নমস্কার নমস্কার নমস্কার। ভালে আছে চাগে ন? মোৰো ভালেই আপোনালোকৰ আশীৰ্বাদত। মই মানে আজি আকৌ এটা ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে। এতিয়া মানে যিটো গৰম পৰিছে নহয়, এই গৰমত মানে গৰমৰ পৰা বাচিবলৈ আপোনালোকক কেইটামান মই ঠাইৰ নাম ক'ম। তালৈ গ'লে মানে আপোনালোকে একে স্বৰ্গত থকা নিচিনা পাব, বুজিছে? আপোনালোকে মনত ৰাখি যাব ঠাইকেইখন। এক নম্বৰতে আপুনি HDFC বেংক, দুই নম্বৰতে আপুনি যাব এক্সিছ বেংক, তিনি নম্বৰতে যাব আপুনি কোটাক মাহিন্দ্ৰা বেংক, চাৰি নম্বৰতে যাব আপুনি ICICI বেংক আৰু SBI, UBI, ইউকো বেংক। তালৈ নাযাব, তাত মানে হেৰি AC-ৰ স্পীডটো অলপ কম। আৰু যদি যাম বুলি ভাবিছে আপুনি অসম গ্ৰামীণ বিকাশ বেংক, তালৈতো ভুলতো নাযাব, তাততো AC-য়ে নাই।